70 গৰাকী কই কলেজ শিক্ষক আৰু লাইব্ৰেৰিয়ান স্ক্ৰিনিং কমিটিৰ সন্মুখীন কাহিলিপাৰাৰ উচ্চ শিক্ষা সঞ্চালকালয়ৰ কাৰ্যালয়ত নথি পৰীক্ষা এইচএছএলসিৰ পৰা পিএইচডি লৈ অৰিজিনেল নথি পৰীক্ষা নতুনকৈ প্ৰাদেশিকীকৰণ হোৱা 42খন মহাবিদ্যালয়ৰ 70 গৰাকী শিক্ষক আৰু আন কৰ্মচাৰী লৈ প্ৰেৰণ কৰা নিৰ্দেশমৰ্মে এজন এজনকৈ এওঁলোক উপস্থিত হয় কাহিলিপাৰাৰ উচ্চ শিক্ষা সঞ্চালকালয়ৰ কাৰ্যালয়ত সকলোৰে হাতে হাতে এগাল নথি এইচএছএলসিৰ পৰা পিএইচডি লৈ সকলো অৰিজিনেল নথি দেখুওৱাৰ যোজা এই সন্দৰ্ভত কি কয় স্ক্ৰিনিং কমিটিৰ লোকে গভৰ্ণমেণ্ট অফ আসামে এটা ৰুল বনাইছিলে যে অসমৰ বাহিৰৰ পৰা পিএইচডি কৰিলে তেওঁলোকৰ ডকুমেণ্টছখিনি ভেৰিফাই কৰি ল'ব লাগে ইউ এছ টিম ইজ এ ৰেপুটেড ইউনিভাৰ্চিটি আপোনালোকে লাখৰ ৰেগুলেট কৰা ইউনিভাৰ্চিটি উই হেভ ডান এভৰিথিং উইল আমাৰ ফুল কনফিডেঞ্চ আমি কোনো ভুল কাম কৰা নাই খালি অৰিজিনেল ডকুমেণ্টছখিনি ভেৰিফাই স্ক্ৰিনিং কমিটিৰ সন্মুখত নথি দেখুৱাবলৈ সাজু কলেজ শিক্ষকে কি কয় মইতো ক'ব নোৱাৰোঁ কিন্তু মোৰ লগত যিসকলে পিএইচডি কৰিছিল মোৰ লগত বিশেষকৈ আমাৰ ধুবুৰীৰ পৰা কোকৰাঝাৰৰ পৰা কিন্তু তেনেকুৱা কোনো কেণ্ডিডেট মই পোৱা নাই সঠিক সিদ্ধান্ত এটা বলিষ্ঠ পদক্ষেপ বলিষ্ঠ এটা পদক্ষেপ লৈছে অথেণ্টিচিটি অফ ডকুমেণ্টছ প্ৰুভ কৰিব এইটো ভাল এটা পদক্ষেপ আমি দেখুৱাম 70গৰাকীক যে পঠাইছে এই 70গৰাকীক ইউনিভাৰ্চিটিৰ পৰা গভৰ্ণমেণ্ট ভেৰিফিকেশ্যন অলৰেডি আহি গৈছে আৰু সেইকাৰণে এইবিলাকৰ ডকুমেণ্টছ অথেণ্টিচিটি ভেৰিফিকেশ্যন কৰিবলৈ মাতিছে এই 70 কেণ্ডিডেটৰ এতিয়া আপগ্ৰেডেশ্যন হ'ব এইকাৰণে ডকুমেণ্টছবিলাক অৰিজিনেল ডকুমেণ্টছবিলাক তেওঁলোকে চাব অঁ এইটো এটা বহুত ভাল পদক্ষেপ লৈছে আমাৰ উচ্চ শিক্ষা বিভাগে আৰু ইয়াক এটা পজিটিভ বস্তু কিন্তু বহু মিডিয়াই বহু সংবাদ পত্ৰ আদি কৰি নিগেটিভ ছাইডলৈ লৈ গৈছে সেইটো অতি দুখৰ কথা আৰু আমি হৈছোঁ এজন একোজন কলেজৰ শিক্ষক আমি ভাল কি বেয়া কি বুজি পাওঁ অভিজ্ঞ ব্যক্তি তেওঁলোকক স্ক্ৰিনিং কমিটি চৰকাৰে গঠন কৰি দিছে আৰু চৰকাৰে উচ্চ শিক্ষা বিভাগে সেইবিলাক কৰি দিয়াৰ পিছত তেওঁলোকে পৰ্যবেক্ষণ কৰিব আৰু চবতকৈ সুখৰ কথা যে আমাৰ যিসকলক আজি মাতি পঠাইছে এইসকলৰ ইতিমধ্যে ইউনিভাৰ্চিটিৰ পৰা যিটো অথেণ্টিকেশ্যন সেইটো আহিছে আৰু ইতিমধ্যে 125জনৰ 21 তাৰিখে মাতি পঠাইছে আজি আমাৰ অৰিজিনেল ডকুমেণ্ট চাইছে আমাৰ আপগ্ৰেডেশ্যনৰ কাৰণে শিক্ষাটো হৈছে এটা মৌলিক অধিকাৰ শিক্ষা ভাৰতবৰ্ষৰ পৃথিৱীৰ বাহিৰত সকলোতে ল'ব পাৰে এজন লোকে শিক্ষাটো সকলোতে ল'ব পাৰে আমি তাততো আমাৰ আগৰ চন্দ্ৰকুমাৰ আগৰ লক্ষ্মীনাথ বেজবৰুৱাই হওক জ্যোতিপ্ৰসাদ আগৰৱালা অসমৰ বাহিৰত লৈছে অসমৰ বাহিৰত পঢ়াটো কি দুখনীয় নেকি কেইবাটাও দিশৰ প্ৰতি লক্ষ্য ৰাখি নথিসমূহ পৰীক্ষা কৰা হ'ব কোন বিশ্ববিদ্যালয়ৰ পৰা স্নাতকোত্তৰ উত্তীৰ্ণ হোৱা বৰ্ষ শতাংশ হিচাপত স্নাতকোত্তৰৰ নম্বৰ বিশ্ববিদ্যালয়খন UGC স্বীকৃতিপ্ৰাপ্ত হয় নে নহয় কোনখন বিশ্ববিদ্যালয়ৰ পৰা পিএইচডি ডিগ্ৰী লাভ পিএইচডিৰ নামভৰ্তিৰ তাৰিখ পিএইচডিৰ কোৰ্ছ ৱৰ্কৰ তাৰিখ পিএইচডিৰ থেচিছ ছাবমিছনৰ তাৰিখ পিএইচডিৰ নটিফিকেশ্যনৰ তাৰিখ মাইগ্ৰেশ্যন চাৰ্টিফিকেট আছে নে নাই যদি আছে পিএইচডিৰ এনঅচিআৰিৰ অৰিজিনেল নথি পৰীক্ষা কৰে স্ক্ৰিনিং কমিটিয়ে নথিক লৈ অসন্তুষ্ট হ'লেই বিহিত ব্যৱস্থা কেৱল এওঁলোকেই নহয় আৰু বহুকেইজনলৈ প্ৰেৰণ কৰা হৈছে পত্ৰ 21 জুলাইত আন 125জনক উপস্থিত হ'বলৈ পত্ৰ এটা কথা স্পষ্ট যে প্ৰধানতঃ পিএইচডিৰ নথিপত্ৰক লৈ সন্দেহ দৰাচলতে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ অলক কুমাৰ বুঢ়াগোহাঁইৰ অধ্যক্ষতাত ৰাজ্য চৰকাৰে গঠন কৰি দিছিল এখন স্ক্ৰিনিং কমিটি নতুনকৈ প্ৰাদেশিককৃত 42খন মহাবিদ্যালয়ৰ শিক্ষক তথা আন কৰ্মচাৰীৰ এম এ আৰু পিএইচডি ডিগ্ৰী পৰীক্ষা কৰাৰ বাবে গঠন কৰি দিয়া হৈছিল কমিটিখন সেইমৰ্মে কমিটিখনে নথিপত্ৰ পৰীক্ষাৰ কাম আৰম্ভ কৰিছে ভিডিঅ' জাৰ্নেলিষ্ট ভৃগুৰ সৈতে ভৃতিৰাজ কলিতাৰ ৰিপৰ্ট অসম লাইভ 24